Langit ang ako na. Ay, kanin. আহি পাই ফ্রেশ হয় আগত নে ভাগৰ লাগিছে টুপন টুপন লাগিছে আৰু ডাউৰিয়া বটৰ তো এটো কাৰণে ব্লেংকেটৰ ভিতৰত সোমাই গলো আৰু সোমাইও লাভ নাই এতিয়া আলহী আহিব তো তাৰ কাৰণে অকণ উঠো আপোনালোকক ৰুমটো অলপ দেখুৱালোঁ ৰুমৰ মানে ধাজিয়া আউৰাইট হৈছে এতিয়া ৰুম অলপ ক্লিন কৰোঁ আৰু চাই থাকিব আপোনালোকে কোন আহিব আপোনালোকক দেখুৱাই থাকিম যিহেতু একেবাৰে কম টাইম আছে হাতত তাৰ কাৰণে ভাবিছো চিকেন পোলাও অলপ বনাই দিওঁ মই বন কৰি আজৰি হৈ গলো আৰু বহুত দিন হৈ গল আপোনালোকে সাগে মোৰ এই দখৰিত মই যে ভিডিঅ' কৰো আপোনালোকে সাগে মিস কৰিছিলে তে এতিয়া পৰা আকৌ হেনিকে ব্লগ পাব বাকি মই ৰেডি হৈ গলো যিহেতু আলহী আহিব ন তো সেইটো কাৰণে একেবাৰে ঘৰৰ পৰা আহোঁতে এনেকে ফিকা ফিকা আহিছিলো অকণ লিপষ্টিক অকণ লগাই দিলোঁ নহ'লে বেয়া লাগে ন ফিকা ফিকা আৰু নহ'লে মোৰ শাহুমাই দিব গালি তো এতিয়া পূৰা ক্লিন কৰিলোঁ এইখিনি কিন্তু মই থ'বলৈ জেগা নাপাইছোঁ কাৰণ এইখিনি ধোৱা কাপোৰ হয় ধুই দিছিলে কিন্তু তিতা হৈ আছে অলপ অলপ তিতা আছে আৰু এয়া মোৰ বেগ এতিয়ালৈকে সামৰিবলৈ মই সময় নাই পোৱা তো এতিয়া নাসামৰোঁ বাকী ৰুম পূৰা এতিয়া চফা আৰু সেইকেইটা ৰুমো চফা হৈ গ'ল এতিয়া সেইকেইটা ৰুম বাৰু চফাই আছিলে এইকেইটা ৰুম আৰু মিষ্টাৰ থাকিলে আৰু গম পায় এনেকৈ কাজিয়া কৰিব বাকী এতিয়া তেওঁলোক আহিব তেওঁলোকৰ কাৰণে আমি ৱেইট কৰি আছোঁ কেতিয়া আহিব কেতিয়া আহিব তো আহিলেই আপোনালোকৰ লগত বাৰু চিনাকি কৰাই দিম তো তেওঁলোক আহোঁতে আহোঁতে ভাবিছোঁ মই গ্ৰীণ টি খাই লওঁ বুলি কাৰণ মোৰ অলপ ভোক লাগি আছে আৰু গ্ৰীণ টিটো ক'ত থ'লো মই আৰে গ্ৰীণ টি পেকেট ক'ত এইফালে মই লৈ ল'লোঁ গ্ৰীণ টি অকণ খাই লওঁ আৰু এইফালে মিষ্টাৰে টেষ্ট কৰিলে খাই কেনেকুৱা লাগিছে কোৱা আকৌ এবাৰ দেখাই দিয়া বহুত দিন তোমাক চোৱা নাই ন মানুহে মিছ কৰিছে নাই লোৱা এতিয়া ওলাইছা ওলাইছা কাম কৰি ওলাইছা পাছত ক'ব ভিন্টিয়ে অকল কাম বায়ে অকল ভিন্টিক কামে কৰাই থাকে কিন্তু সেইটো নহয় অঁ মই খাম এইফালে মই চাহ নাস্তা ৰেডি কৰি আছোঁ যিহেতু আলহী আহি পাই গ'ল আৰু আলহী আহিছে বহুত দূৰৰ পৰা আৰু একেবাৰে কম টাইম হাতত আছে তো যিয়ে পাৰিছোঁ সেয়ে ৰেডি কৰিছোঁ আপোনালোকক দেখুৱালোৱে থুলমূলকৈ অলপ নিজৰ হাতৰ বনোৱা খুৰমা পোলাও বনালোঁ আহক আপোনালোকে আহক আছো দেই এয়া বহুত দূৰৰ পৰা মোক লগ কৰিব আহিছে চবে হাই কৈ দিয়ক আপোনালোকে আহিলে যে বহুত ভাল লাগিছে দেই আহক চাহ খাই ল'ব পাছত কথা পাতিম বহি নাও আহক আমাৰ ব্যস্ত আৰু আপোনালোকক এতিয়ালৈকে মই কোৱাই নাই নহয় তেওঁলোক ক'ৰ পৰা আহিছে তেওঁলোক আহিছে মংগলদৈৰ পৰা অকল মোক লগ কৰিব আহিছে আৰু সেয়ে মানে ইউটিউবৰ পৰা মই যি পাইছোঁ নাই পোৱা সেইটো বেলেগ কথা কিন্তু চবতকৈ ডাঙৰ কথা হৈ গ'ল মই আপোনালোকৰ পৰা ইমান মৰম পাইছোঁ ন যাৰ ফলত তেওঁলোক ইমান দূৰৰ পৰা অকল মোক লগ কৰিব আহিছে তাৰ কাৰণে মই বহুতেই সুখী নিজৰ হাতেৰে বনাই মানে তেওঁলোকক খুৱাইছোঁ কেনেকুৱা পাইছে নাজানো কথা বতৰা পাতি ভাল লাগিছে ন মই নোৱাৰিলো আৰু অকণ দি দিয়া যোৱা মিষ্টাৰৰ নাম লগাইছে মাৰিলো মাৰিলো আহিলে ভাল লাগিলে আকৌ আহিব দেই যাম যাম আহিবা দেই আকৌ
ভাল লাগিলে দেই আহিলে আমার আলহী গল, আলহীক বিদায় দিল, বহুত আলহী দে, বহুত দূরের আলহী, ভাল লাগিলে আহিলে। হ্যালো এভরিওয়ান, গুড মর্নিং। আর আজি হয় নেক্সট ডে মর্নিং। এটা হওয়ার পর উঠা মোট অল্প দেরি হল, গরম পানি খাই ললো আর রুটিও বনাই ললো। আমার আজি গল মর্নিংতে, মানে আটটাত গল, সাড়ে আটটাত গল ডক্টর দেখাবলে। কালি এপয়েন্টমেন্ট লই থাকলে তো মর্নিংতে আসলে যেহেতু, আর সেয়াই গল। আর মিস্টারও গেছে। এতিয়া মই ঘৰৰ কাম কাজখিনি কৰোঁ, যিহেতু ৰোজা মাত্ৰ আৰু নহয় এটামান দিন আছে, তো সেইটো কাৰণে চাফ আহিয়ে গা পা ধুই পুরা ড্রেস আপ লৈ ললে। আর এফালে মই আজিৰ পৰা আরম্ভ করে দিছো কুরানজিল পড়িবলে কারণে। এনেকে মাঝে মাঝে পড়া হয়, কিন্তু রোজা মাহটো কন্টিনিউ পড়া হয় ন, আর রোজা মাহত মানে এনেকে নিয়ত করো যাতে আমি খতম দিব পারো। আর না মোক হেল্প করব আমার এও করবা নে, সবে নি সবে নিজরটো নিব আকো দে, হেলু ন হয় নিজর সবে সব সবে ন নিজরটোই নিব। কোনো কইছ তুমি তুমি মুটু নিবা মই তোমারও নিম, হেজ কথা একেবারে হেল্প করতে আগত নিজর নিজর আহি যায়। না না হেটো হেটো সঁচা কথা, হেটো তুমি যাকো হলি লবা কমেন্টটো কমেন্টটো কোন ভাই হলি হলি কব পারো। মই আমল করি মুর হব মনটো ভাল লাগিব পাৰে, ভাল নালাগা, মোৰ বহুত গা বেয়া লাগিছে, কালি ৰোজা আছে আৰু আজি মোৰ গা বেয়া লাগিছে বহুত। যিমানে গা বেয়া লাগক মইতো ৰোজা কেতিয়াও নাপাওঁ। কানিবা নেকি অলপ, যোৱা অলপ কানি লোৱা, মই কানিলে ভাল লাগে ছোৱালী মানুহৰ মনবোৰ বোলে, এইটো আদৰতে আছে। এনেই মন গ'ল বোলে কি কৰোঁ, কানিয়ে দিম অলপ, এনেই কানি দিয়ে মন গ'লেই, মানে কিবা এটা গ'লেই হ'ল, আমি মন গ'লে কিবা এটা খাই দিওঁ লাগে, তোমালোকৰ মন গ'লে কানি দিওঁ নেকি অলপ, মনটো ভাল লাগিব, কানিছে নেকি অলপ, চা দেখুৱা আকৌ, এই আকৌ বিদায় হৈছে নে তোমাৰ, বিদায় হৈ গ'ল, এবাৰ দেখাই দিয়া, এবাৰ দেখুৱা চাওঁ, আৰে সেইটো কি কৰিলে নহ'ব ন, চাওঁ হা, অফ কৰিলোঁ, অফ কৰিলোঁ, আৰে অফ কৰিলোঁ, ফ্লেট জ্বলি আছে, আৰে ফ্লেট জ্বলি আছে চাওঁ, চাওঁ দেখুৱা না,
কি খাওঁ ঠিক আছে নাই চাই লওঁ হ'ব নাই কোৱা নাই কৰা খোৱা খোৱা আরে কানি কি হল চলে কানি যা পারিবা না যাব কেনকা লাগিছে।